তো হেলো ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। তো আজি আমি ওলাইছো টাউনলে যাবলে, যেহেতু কাইলে বিশ্বকর্মা পূজা। তো বজাৰ দুটামান গৈ আহোগে, আপোনালোকক দেখাম বাৰু, মানে ভিডিওটো চাই থাকিব। তো এতিয়া মানে তেলডিপুত সোমাইছো, বসন্তীজনীক অলপ পানী অকণমান খুৱাই লৈছোঁ, মানে বিয়াত পানী খায়, একদম ইমান পানী বিয়াত হয় ন, একদম খাই থাকে, একদম লিটাই লিটাই খাই থাকে। আচলতে মই চাৰ্ভিচিং কৰা নাই যে সেইকাৰণে বিয়াত খায়। তো ইয়াৰ পৰাই মই এডাল লৈ লওঁ আৰু মালা ন। তো বজাৰ কৰি থকাৰ মাজতে কিবা এটা খাবলৈ সোমালোঁ আৰু, এই ই খুৱাইছে, এই বেলেগে খোৱালে বুলি ক'লেতো বৰ ভাল লাগে আৰু মনত ন। তো খাই পিনি লগ পাইছোঁ আপোনালোকক। কি টকা দি প্লেট লৈছ, এনে এনে কেলে নষ্ট হৈছে, এইখিনি কেলে কি টকা প্লেট গাইজ, চ' গাইজ ফাইনেলি ঘৰ পালোহি। এতিয়া বজাৰ চজাৰ চব কৰি আহি একদম কি কি আনিছোঁ দেখাইছোঁ আপোনালোকক, কলাই আখি আনিছোঁ, এইবোৰ চাই লওক আৰু দে আৰু। নতুন স্পৰ্টিং এটা ল'লোঁ, কেনেকুৱা লাগিছে ক'ব, মই পেণ্ট চালোঁ আৰু আপোনালোকক দেখাই দিছোঁ কেনেকুৱা লাগিছে। তো চ' গাইজ আজিলে ভিডিঅ'টো ইমানটোৱে আছিলে, ইয়ালৈকে আছিলে, কেনেকুৱা লাগিলে ক'ব কমেণ্ট বক্সত, আৰু চাই থাকিব ভিডিঅ', নতুন নতুন ভিডিঅ' দি থাকিম। আজিলৈ বাই।